সকলকে স্বাগতম জানাই পিনে এটা নতুন ভিডিওলৈ স্বাগতম জানাইছো আকৌ এবাৰ কৈ দিছো মানে স্বাগতম জানাই পিনে আৰু এটা নতুন ভিডিওটো স্বাগতম জানাই পিনে এটা সন্মান দি পিনে এটা আমি এটিএম পিন বনাম আজি পাঞ্জাব নেশ্যনেল বেংকৰ আমাৰ বৰুৱাই দেখাব আজি এটিএম পিনটো কেনেকৈ বনে মানে তাত লেজি এটিএম ইন দ্য ৱৰ্ল্ড মানে এইটো ইমানেই লেজি পে বুটামকেইটা টিপ নেখায় ইমান টান টান তো হৈ গ'ল পইচা চাই উলিয়াই পিনে এতিয়া যাওঁ বৰ্তমান লগৰ দুখন সোমামগৈ অকণমান দেৰিকে লগ পাম তো বৰ্তমান হৈ গ'ল আবেলি আৰু আমি আহিছিলোঁ মানে বৰুৱাই মই আহিছিলোঁ বৰ্তমান এই সিহঁতসকলে ৰাণাহঁতসকলে এতিয়া আমিকেইটা যাওঁ মানে আপোনালোকক এটা বিশেষ বস্তু এটা দেখাবলৈ যাওঁ মানে আমাৰ কাৰণে মানে বান্ধৱীবাসী ৰাইজ আমাৰ এইটো এৰিয়াৰ ৰাইজৰ কাৰণে বিশেষ এটা সুবিধাজনক বস্তু দেখাবলৈ যাওঁ মানে আৰু বস্তুটো মই আমি গৈ পিনে দেখামগৈ আমাৰ বসন্তী উলিয়াই লৈ এতিয়া সেইফালে কৰোণা বৰুৱাহঁতে বাইক আনিবলৈ গৈছে মানে আমি মানুহ চাৰিটা আছোঁ সেইকাৰণে বাইকখন আনিব গৈছে অঁ আবেলি টাইমৰ সেইটো চাওক কেনেকুৱা কি ধুনীয়া ওলাইছে ৰামধেনুখন দুখন ৰামধেনু ওলাইছে এখন কেমেৰাটো নাই দেখা কাৰণে এইফালে এখন আছে এইডোখৰ এখন আছে তো বৰ্তমান গৈ পিনে তাত দেখামগৈ কি কাৰণে আমি গৈছোঁ যে অকণমান আগলৈকে আৰু কি বস্তুৰ কাৰণে আমাৰ গৌৰৱ হয় সেইটো কাৰণে বস্তুটো দেখাওঁগৈ মানে এতিয়া ৰাস্তাত গৈ আছোঁ বৰ্তমান এতিয়া আমি পাইলগৈ একদম ভিতৰত গৈ পিনে দেখামগৈ মেইন ভিউটো মানে কোনডোখৰত আছে গোটেই লোকেশ্যনটো দি দিম বাৰু মই ডিছক্ৰিপশ্যনত লোকেশ্যনটো চাব নতুনকৈ আই টি এখন ক'ত খুলিছে কিন্তু বৰ্তমান আমাৰ ধোঁৱা মোৱা বেগত গৈ আছোঁ আগে আগে আজি ড্ৰাইভাৰ মোৰ ৰাণা ফাইনেলি আহি পালোহি আমাৰ আই টি আই কলেজখন মেইন যিখন কলেজখন এখন আপোনালোকক দেখাই দিছোঁ এতিয়া কাম চলি আছে মানে খাটাংখনক মাত শুনিছে এখন আছে নতুন গেটখন মানে অপেনিংটো হৈ গ'ল বৰ্তমানলৈকে কিন্তু গেটখন বনাই আছে আৰু এডমিশ্যন অপেন চলি আছে মানে এডমিশ্যনটো হৈ থাকিব আপোনালোকে যদি ইয়াত খবৰ লগাবলৈ হয় ইয়াৰ লোকেশ্যনটো মই ডিছক্ৰিপশ্যনত দি দিম লোকেশ্যনটো লৈ আপোনালোকে আহি যাব খবৰ কৰিব ধুনীয়াকৈ আৰু মই এতিয়া ইয়াত এডমিশ্যনটো কিমান কি কি লয় কেইবছৰলৈ কিমান কি লয় বৰ্তমান মই এতিয়া লিষ্টখন চাই পিনে জনাই আছোঁ আৰু ৰাণাহাটত মানে বস্তুটো আছে মানে ইয়াত চাই চাই মই এতিয়া আপোনালোকক গোটেই ফিজটো কথা কৈছোঁ এক বছৰত কোনটো কিমান লয় কপাৰ ফিটা এইবোৰ চব ধুনীয়াকৈ বুজাই পিনি কৈ দিছোঁ মানে এতিয়া তো বৰ্তমান এতিয়া ভিতৰলৈ সোমোৱাটো নিষেধ হৈ আছে মানে কাৰণ কেলে গেটখন বনি আছে তলা লগাই থৈছে আৰু গেটখনৰ মুখৰ মেইন সেইখন দেখাই লৈছোঁ ছাইনবোৰ্ডখন এখন গভ অফ আছাম আৰু এতিয়া মেইন লিষ্টখন পঢ়ি দিওঁ কিমান ফিজ কেইবছৰ কাৰণে কিমান কি হয় পঢ়ি দিছোঁ বৰ্তমান মেকানিকেল ডিজেল 32,000 ওৱান ইয়াৰ কাৰণে আৰু নেক্সট আছে ফিটাৰ 42,000 ওৱান ইয়াৰ কাৰণে তাৰপিছত নেক্সট আছে আপোনাৰ ইলেক্ট্ৰিকেল 42,000 ওৱান ইয়াৰ কাৰণে তাৰপিছত আৰু নেক্সট আছে কপাৰ 16,500 ওৱান ইয়াৰ কাৰণে তো বৰ্তমান এইখিনি ইয়াত মানে ফেচিলিটি আছে গোটেইখিনি আপোনাৰ 32,000 মেকানিকেল ডিজেল তাৰপিছত আৰু ফিটাৰ 42,000 ইলেক্ট্ৰিকেল 42,000 কপাৰ 16,500 এইখিনি ডিটেইলছটো গোটেইখন মই এই বস্তুখিনি মই ডিছক্ৰিপশ্যনত লিখি দি দিম যদি ভিডিঅ'টো মানে পোষ্ট কৰি চাবলৈ অকণমান অসুবিধা হয় তো ডিছক্ৰিপশ্যনত গোটেই সেইখিনি লিখা থাকিব ইয়াৰ ডিটেইলছখিনি মানে ক'ত কি আছে আৰু এইখনে লিষ্টখন মই এখন চাই পিনে পঢ়ি আছিলোঁ মানে এই লিষ্টখন মই ইভাগে দি দিব পাৰিলে দি দিম বাৰু ড্ৰাফ্টত বৰ্তমান এতিয়া এখন পূৰা অপেনিংটো হৈ গ'ল বহুত দিন হ'ল মানে অপেনিং হোৱা কিন্তু ভিতৰত কাম এতিয়া চলি আছে মোৰ পূৰা থকা খণ্ডা কাম চলি আছে আৰু যিদিনাখন বা ক্লাছ হ'ব আপোনালোকে যদি ইয়াত কণ্টেক্ট আছে কণ্টেক্ট এইখিনি যদি কণ্টেক্ট কৰে যিদিনাখন বা অপেনিং হ'ব যিদিনাখন বা ক্লাছ হ'ব গোটেই ডিটেইলছখিনি ইয়াত সুধিলে গম পাব কিন্তু মই বৰ্তমান জাষ্ট আপোনালোকৰ ইনফৰ্মেশ্যনটোৰ কাৰণে আহিছোঁ মানে কাৰণ কেলে এতিয়াতো ক্লাছ হৈ যোৱা নাই ন এতিয়া এডমিশ্যন চলি আছে সেই এডমিশ্যনটোৰ কাৰণে আপোনালোকক যাতে আগতীয়াকৈ মানে ইনভাইটটো দি দিব পাৰোঁ সেইটো কাৰণে ডিটেইলছটো জনাই দিছোঁ ইয়াত ডিছক্ৰিপশ্যনত গোটেইখিনি থাকিব আপোনালোকে কণ্টেক্ট নাম্বাৰ কি ডিজেল কপাৰ এইবোৰ কি কি কিমান প্ৰাইচটো আছে তো বৰ্তমান ইহঁতৰ লগতে গোটেইখিনি চাবলৈ আহিলোঁ গৰমো উঠিছে এতিয়া মানে ইয়াৰ পৰা ফকা খুন্দাকৈ যাওঁ অকণমান এনেই বাহিৰে পাজে চাই লৈ পিনি চিনেমেটিক দুটা দেখাই দিছোঁ দুৰপৰা চিনেমেটিকটো চোৱাৰ আগতে মোৰ হাতত আৰু এখন ইনফৰ্মেশ্যন ডকুমেণ্টছ আহি পৰিছে মানে সেই ডকুমেণ্টছখিনি ইয়াৰে হয় আপোনালোকে সেই ডকুমেণ্টছখন মই এতিয়া ধুনীয়াকৈ পঢ়ি পিনি দেখাই দিছোঁ ইয়াত মানে বিভিন্ন ধৰণৰ কৰ্মচাৰী বৰ্তমান দৰকাৰ হৈ আছে তো সেইখিনি কি কি কোৱালিফিকেশ্যন লাগিব কৰ্মচাৰীখিনিৰ কাৰণে সেই কোৱালিফিকেশ্যনখিনি যদি আপোনালোকৰ আছে অলৰেডি আই টি আই কৰা সেইখিনি কোৱালিফিকেশ্যন আছে তো সেই কোৱালিফিকেশ্যনখিনি ইয়াত দৰকাৰ হ'ব সেই কোৱালিফিকেশ্যনখিনিৰ কাৰণে কি কি কামত ইয়াত ধুনীয়াকৈ দৰকাৰ হ'ব মই ধুনীয়াকৈ পঢ়ি শুনাই দিছোঁ ট্ৰেড ফিটাৰ আছে আপোনাৰ মেকানিকেল ইঞ্জিনিয়াৰিং ডিপ্ল'মা এইবোৰ কিবাকিবি লাগিব আৰু এইখন কিন্তু মই ইয়াত দি দিম ডিছক্ৰিপশ্যনত গোটেই বস্তুখিনি থাকিব কপি কৰা কিন্তু মই বস্তুটো মানে আপোনালোকক ভিডিঅ'ৰ দ্বাৰা বস্তুটো বুজাই দিবলৈ যে কৰ্মচাৰী ক'ত ডিছক্ৰিপশ্যনতো গোটেই বস্তুখিনি লিখি তাতো নামুমকিন ন আৰু বস্তুটো দীঘল হৈ যাব পঢ়িবলৈও অকণমান দিগদাৰ হ'ব সেইকাৰণে ভিডিঅ'ৰ জৰিয়তে গোটেই বস্তুটো বুজাই দিছোঁ মানে আপোনাৰ ট্ৰেড ইলেক্ট্ৰিকেল আছে আপোনাৰ ট্ৰেড কপা আছে তাৰপিছত ফৰ অফিচ এছিষ্টেণ্ট আছে তাৰপিছত এক্সপিৰিয়েঞ্চ থকা প্ৰাৰ্থীক অগ্ৰাধিকাৰ দিয়া হ'ব কৈছে আগতে যদি আপোনালোকৰ কৰা ক'ৰবাত এক্সপিৰিয়েঞ্চ আছে সেই এক্সপিৰিয়েঞ্চ হোল্ডাৰটো ইয়াতো কাম কৰিব পাৰিব কাৰণ কেলে আপোনালোকৰ এক্সপিৰিয়েঞ্চ হোল্ডাৰ থাকিলে বেছি ভাল আৰু তেতিয়া আপোনালোকৰ দৰমহাটো এটা বেলেগ এটা ছিষ্টেমত দিয়া হ'ব কাৰণ কেলে এক্সপিৰিয়েঞ্চ সি আগতে কৰা আৰু বহুত ভাল ধৰণে নেক্সট টাইম কামটো ইয়াত কৰিব পাৰিব সেইটো কাৰণে এই গোটেইখন গোটেই ডিছক্ৰিপশ্যনত থাকিব বস্তুটো যদিও মই মেইন মেইনখিনি দিম মানে এনেই অদকাৰীবোৰ নিদিওঁ আৰু ইয়াৰ আগত যিখন মানে পেজ দেখাইছিলোঁ সেই পেজটোও থাকিব গোটেই দুইটা পেজে থাকিব মেইন মেইন যিখিনি আপোনাৰ কোৱালিফিকেশ্যন যিখিনি দৰকাৰ হয় ইয়াত নামভৰ্তি কৰিবলৈ এডমিশ্যন কৰিবলৈ আপোনাৰ কণ্টেক্ট নাম্বাৰ ইমেইল চিমেইল চব আছে আৰু ইয়াত লাষ্ট ডেটটো আছে আপোনাৰ
2023 চনৰ 10 আগষ্টত আপোনাৰ ইয়াত ডেটটো মানে পাৰ হৈ যাব হয়তো তেতিয়া তাৰ পাছত আপোনালোকে ইয়াত মানে যদিও মোৰ ভিডিঅ'টো অকণমান 10 আগষ্টৰ পাছতো পায় তেতিয়া মানে আপোনালোকক অকল চোৱা মনোৰঞ্জন হ'ব যে এটা ইনফৰ্মেশ্যন হ'ব যে মই পালোগৈ বুলি কিন্তু 10 আগষ্টৰ পাছত যদি হেৰি কয় মানে এইটো কি খবৰ লগাই তেতিয়া কাম নহ'ব কাৰণ কেলৈ 10 আগষ্টৰ আগতে আপোনালোকে যিমান যোনে যোনে কৰিবলৈ ইচ্ছুক হৈ আছে আৰু নাম এডমিশ্যন লগাবলৈ ইচ্ছুক হৈ আছে তেখেতলোকে ধুনীয়াকৈ লগাব পাৰে তো ইয়াত ধুনীয়াকৈ দুটামান চিনেমেটিক চাই লওক তাৰপিছত আমি চিনেমেটিক দেখাই পিনি আৰু যাওঁ ইয়াৰ হেৰিটো হৈছে টিংখাং কেঁকুৰি ডিব্ৰুগড় অসম মেইন ডিটেইলছটো আৰু লোকেশ্যনটো মই ধুনীয়াকৈ দি দিম আৰু ইয়াৰ লোকেশ্যনটো মাৰিলেও আপোনালোকে মেপত পাব অলৰেডি লোকেশ্যনটো মেপত দি দিয়া আছে তো এতিয়া ইয়াত ধুনীয়াকৈ চিনেমেটিক দুটা চাওক আৰু আমি যাওঁ হৈ গ'ল ধুনীয়াকৈ চাই মেলি এতিয়া যাওঁ মানে বৰষুণ দিছে বতৰ দেখিছেনে কেনেকুৱা দাৱিয়া কৰি দিলে টাইমো হ'ল আৰু ঘৰলৈ যাব লাগে আৰু এটা আপুনি ধেমালিতে কৈছিলোঁ আপোনালোকক যে আবেলি ৰিজৰ্ট এখন চাবলৈ যাম বুলি সেই ৰিজৰ্টখন চোৱাটো এতিয়া নহ'বগৈ কাৰণ কেলৈ টাইম হৈ গ'ল আৰু আপোনালোকক মই ৰিজৰ্টখন গ'লোহেঁতেন দেই নিজৰ মনোৰঞ্জনৰ কাৰণে আৰু আপোনালোকক এটা দেখাবলৈ মানে আৰু মই এইটো এটা ইনফৰ্মেশ্যন ভিডিঅ'ৰ কাৰণে আপোনালোকক বিশেষকৈ গুচি আহিলোঁ মানে ভিডিঅ'টো বনাবলৈ তো সেইটো কাৰণে ৰিজৰ্ট চিজৰ্ট এতিয়া যোৱা নহ'ব কোনো এতিয়া দেৰিও হৈছে হয়নে নাই মোক উঠাই লওক অকল যাবা নেকি তুমি আগত যা আগত গেটখন বনি আছে গেটখনো অকণমান দেখাই দিব পাৰো আপোনালোকে ওলাই যোৱাৰ আগত গেটখন অকণমান দেখাই দিওঁ আৰু বিশেষকৈ বনাই নাই বা খুঁটাকেইটা বনি আছে এইবোৰ ষ্ট্ৰীট লাইট লগাব লাইট লাগি আছে এটা এইকেইটা খুঁটাকেইটা বনাই আছে আৰু ইয়াৰ পৰা লাহেকৈ যাওঁগৈ আৰু ভিডিঅ' পাব্লিক কৰিব লাগে আৰু আজি ভিডিঅ'ত অকণমান দেৰিকৈ আহিছে আপোনালোকে বেয়া চেয়া নাপাব অকণমান টাইমো মানে গৰমৰ কাৰণে ভিডিঅ'ত অকণমান পাব্লিক কৰিবলৈ দেৰি হ'ল কাৰণ কেলৈ উপায়তো নাই ন টাইমো লাগিছে আৰু আমি আহিছোঁ দেৰিকৈ আৰু গৰমো আগবেলা পূৰা দিলে সেইটো কাৰণে অকণমান টাইম লাগি গ'ল আৰু কি কৰিব এতিয়া উপায় নাই এতিয়া লগালগ এদিন কওঁকৈ লগালগ দিব লাগে ভিডিঅ' মানে অকণমান দেৰিকৈ যাব